What? ৱেবছাইট হৈ আছে, এইটো অতি সোনকালে এটা এপছ হ'ব। এইটোৰ মূল লক্ষ্য এয়াই যে আজিৰ দিনত যি নিবনুৱা সমস্যা, সেই নিবনুৱা সমস্যা অন্যৰ যিখিনি বাহন ৰাস্তাত আহি থাকে আৰু এম্বুলেঞ্চ যে দিয়া কেতিয়াবা হয়তো ৰাস্তাত বেয়া হ'ব পাৰে, সেইবাবে তেওঁলোকৰ গন্তব্যস্থান পোৱাত বহু পলম হয়। সেইবাবে আমি ভাবিছোঁ যে যিসকল আৰ্মীৰ বাহন যাব, সেইসকল ক'ৰবাত যদি কিবা বেয়া হয়, কিবা অসুবিধাৰ তেওঁলোকে সন্মুখীন হয়, সেই অসুবিধাৰ পৰা তেখেতলোকক আমি সেই মুহূৰ্ততে অতি কম সময়ৰ ভিতৰত, আধাৰ পৰা এক ঘণ্টাৰ ভিতৰত আমি তেওঁলোকক তেওঁলোকৰ গন্তব্যস্থানলৈ যোৱাত সহায় কৰিম। আজি স্বাধীনতাৰ অমৃত মহোৎসৱৰ এই শুভ দিনটো পিটপিট ডট কমে তেওঁলোকৰ ৱেবছাইট লঞ্চ কৰিব লৈছে, সেইবাবে তেওঁলোকক অভিনন্দন জনাওঁ আৰু লগতে তেওঁলোকৰ ৱেবছাইটটোৰ আৰু যি কাম হাতত লৈছে লঞ্চ